মৰাণৰ খোৱাঙত বনৰীয়া মহৰ আক্ৰমণ। খোৱাং আঞ্চলিক বন বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত বুঢ়ী খোৱাং গাঁৱত বনৰীয়া মহৰ আক্ৰমণত এজন নিহত হোৱাৰ লগতে আন এজন গুৰুতৰভাৱে আহত হ'বলগীয়া হয়। অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন অৱস্থাত মৃত্যু হয় আহত দেৱেশ্বৰ চেলেং নামৰ লোকজনৰ। দেওবাৰে আবেলি পথাৰত কাম কৰি থকা অৱস্থাত দুটা বনৰীয়া মহে হঠাৎ আক্ৰমণ কৰে দুয়োজনকে। লগে লগে অসম চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হয় যদিও সোমবাৰে পুৱতি নিশা দেৱেশ্বৰ চেলেঙক মৃত ঘোষণা কৰে চিকিৎসকে। আনহাতে আহত লখেন শইকীয়াক চিকিৎসাৰ অন্তত সুস্থ হোৱাত ঘৰলৈ যাবলৈ দিয়া হয়। উল্লেখ্য যে বিগত দুটা মাহৰ ভিতৰত খোৱাং আঞ্চলিক বন বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত ৩ নম্বৰ চৰাইহাবি গাঁও দেৱাচালিকে ধৰি কেইবাখনো গাঁৱত বনৰীয়া মহে সন্ত্ৰাস চলাইছে। বনৰীয়া মহৰ আক্ৰমণত ৩জনকৈ লোক আহত হ'বলগীয়া হৈছে। হয়, আজি কিছুদিনৰ পৰা মানে আমাৰ এইটো অঞ্চলত বনৰীয়া মহৰ বিশেষকৈ এইটো ছাইডে আমাৰ দিহিং মঠাৰী বাহিৰ ছাইডে প্ৰায় কললো অঞ্চলতহে মানে মহৰ উপদ্ৰৱটো বেছি আছিলে। কিন্তু এতিয়া যিহেতু বানপানীৰ উপদ্ৰৱ হোৱাৰ পাছতেই আমাৰ এইটো অঞ্চললৈ বিশেষকৈ আমাৰ বুঢ়ী খোৱাং আপোনাৰ এইটো দেৱাচালি আৰু অন্যান্য এই ভিতৰৰ আমাৰ যিখিনি এৰিয়া এই এৰিয়াত মানে আজিৰ পৰা কিছুদিনৰ আগৰ পৰা মানে দুটা মহে ইয়াতে বসতি কৰি আছিলে। তেওঁলোকক মানে আক্ৰমণ কৰি দিলে দুটা মহে দুজনক। দুটা মহ আছিলে আৰু সেই তেওঁলোকৰ যিজন দেৱেশ্বৰ শইকীয়া চেলেং তেওঁক মানে এই দুইজনকে অৱশ্যে আমি ততাতৈয়াকৈ হেৰিলৈ লৈ যোৱা হ'ল। আমাৰ প্ৰথমে তিলৈ চিকিৎসালয়লৈ চিকিৎসা তাৰপৰা আকৌ মানে হেৰিলৈ অসম চিকিৎসা মেডিকেললৈ হেৰি কৰিলে। চিকিৎসকে মানে চিকিৎসাৰ অন্তত ৩টামান বজাত মানে এইটো হেৰি বুলি ঘোষণা কৰিলে। আৰু লখেন শইকীয়াক তেওঁ চিকিৎসা কৰাৰ পাছতে তেওঁ সুস্থ বুলি সুস্থ মানে তেওঁ ভিতৰত অলপ দুখ পাইছিলে কিন্তু তেওঁক হেৰি কৰিলে। এতিয়া বৰ্তমান তেওঁ ঘৰত আহিলে আৰু হেৰি দেৱেশ্বৰ চেলেঙৰ পষ্টমৰ্টেমৰ কাৰণে মানে এতিয়া হেৰি হৈছে আৰু আমি তেওঁৰ কাৰণে আমি ৰৈ আছোঁ। আৰু এতিয়া যোৱাকালি অৱশ্যে আমি ফৰেষ্টলৈ আমি হেৰি কৰিলোঁ, খবৰ কৰিলোঁ। তেওঁলোকৰ কৰ্মী দুজন আহি আমাৰ ইয়াত তেওঁলোকে মাত্ৰ খবৰ লৈ গ'ল। এই মুহূৰ্তলৈকে তেওঁলোকে আহি পোৱা নাই। আকৌ আমি আশা কৰিছোঁ তেওঁলোকে আমাৰ ইয়ালৈ আহক, আহি মেলি আমাৰ মহকেইটা যাতে মহকেইটা আমি জনাত এটা ইয়াতে আছেই সেই জেগাতে আৰু এটা মানে অলপ ইফালে অলপ আঁতৰি গৈছে বুলি আমি যিসকলে দেখিছে তেওঁলোকক মুখে শুনিছোঁ। কিন্তু প্ৰকৃততে দুইটা আছে যদিও আমি এতিয়ালৈকে তাত যাব পৰা নাই, মানুহ আতংক হৈ আছে। সেইকাৰণে আমি খুব সোনকালে এই ব্যৱস্থাটো কৰি ৰাইজক মানে ইয়াৰ পৰা সকাহ দিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। আচলতে যে এটা বনৰীয়া দুটা মহে তাৰমানে আমাৰ ইয়াত প্ৰায় কিছুদিনৰ আগৰ পৰা ইয়াত তাৰমানে বিচৰণ কৰিছিল। আৰু তাৰমানে কি হ'ল ইয়াতে ইয়াৰ ওচৰতে তাৰমানে কঠীয়াতলি দৰা এটা আছিলে। সেই কঠীয়াতলি দৰাটো তেওঁ সেই মহটোৱে খাই আছিলে। ই এইফালৰ পৰা এনেই গৈ পিনে সৰু সাৰ কৰি খেলাব ইয়াৰ পৰা আঁতৰাই দিব খুজিছিলে কঠীয়াতলিৰ পৰা। সেই সন্ততে সেইফালে তাৰমানে আমাৰ গাঁৱৰ মানুহবোৰ ঘৰবোৰ আছে আৰু তাৰমানে সেইফালে সৰু সাৰ কৰি দিয়াৰ লগে লগে মহটো সেইফাললৈ গুচি গৈছিলে। সেইফালে সৰু সাৰ কৰি দিয়ালৈ ঘূৰি আহি পিনে আকৌ এইটো ছাইডে ঘূৰি আহিল। তেতিয়া সেইটো খুদা মাৰি থৈ গৈছিলোঁ। নিহত হ'ল কি নাম? দেৱেশ্বৰ চেলেং। তেওঁ হ'ল লখেন শইকীয়া। এতিয়া বৰ্তমান কালি চিকিৎসা মহাবিদ্যালয়লৈ গ'ল। তেওঁ পৰীক্ষা চৰীক্ষা নিৰীক্ষা কৰিলে। তেওঁ বৰ্তমান ভিতৰত ইমান এটা জখম হোৱা নাই বুলি কৈছে। তেওঁ তাৰপৰা ৰিলিজ দি পঠিয়ালে। মৰাণৰ পৰা কমল কৰ্মকাৰৰ ৰিপৰ্ট, অসম টুডে।